নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। কিছু সময় পিছতে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ ক্লাছ থ্ৰী বৰ্ডৰ ৰিজাল্ট ঘোষণা কৰিব, আৰু হয়তো আপোনালোকে ভিডিঅ'টো চোৱালৈকে সকলোবিলাক ৰিজাল্ট মুকলি হৈছে। আৰু এই তিনিটা লিংক মই আপোনালোকক দিম, যিকেইটা সেৱা অনলাইন আৰু আসাম gov.in এই দুটা ৱেবছাইটত ইতিমধ্যে দি দিছে। তো আপোনালোকে চাই লওক এফালৰ পৰা, ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ ৱেবছাইটলৈকে গৈ ডাইৰেক্ট লিংককেইটা আপোনালোকে লৈ ল'ব পাৰে। অল ইণ্ডিয়া জব ইনফো ডট কম ভিজিট কৰিব আপোনালোকে, ইয়াতে গোটেইখিনি লিংক আপোনালোকে পাই যাব। একেবাৰে তলত দি দিছোঁ, প্ৰথমতে সেৱা অনলাইন ডট ৱাৰ্জিৰ লিংকটো দিছোঁ, তাৰপাছত আসাম gov.inত যি দুটা লিংক দিছে সেইকেইটাৰ লিংকো ইয়াতে দি দিছোঁ। ডাইৰেক্ট আপোনালোকে ইয়াতে আহি ৰিজাল্টটো চাই ল'ব পাৰে। তো প্ৰথমতে আপোনালোকে চাওক, সেৱা অনলাইন ডট ৱাৰ্জিত বৰ্তমান ইয়াতে দেখুৱাই আছে, এতিয়ালৈকে 2 বজা নাই, ৰিজাল্ট ঘোষণা কৰা নাই। 1:45 মই ভিডিঅ'টো বনাইছোঁ, টু বি এনাউন্স এট 2 PM টুডে। হয়তো 2 বজাৰ পিছত যদি চাইছে ৰিজাল্টটো ঘোষণা হৈছে, আৰু ইয়াতে আপোনালোকে ডাইৰেক্ট লিংক পাব। আৰু এটা লিংক আছে আসাম ষ্টেট পৰ্টেল, যিটো assam.gov.in, ইয়াতে দুটা লিংক মুকলি কৰি দিব, ভিউ ৰিজাল্ট ইন লিংক 1, ভিউ ৰিজাল্ট ইন লিংক 2। তো আপোনালোকে এই গোটেইকেইটা লিংক আপোনালোকৰ মোবাইলত বা কম্পিউটাৰত বুকমাৰ্ক কৰি ৰাখক, যাতে সোনকালে ৰিজাল্টটো চাব পাৰে। কাৰণ সকলোৰে উৎকণ্ঠা হৈ আছে ৰিজাল্টটো কেতিয়া আহিব বা মোৰ ৰিজাল্ট কি হয়, এই সকলোবিলাকৰ কাৰণে। তো ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীলৈকে শ্বেয়াৰ কৰিব, আৰু যদি ৰিজাল্ট দিছে আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকৰ ৰিজাল্ট কি হৈছে, আপোনালোকৰ মতামত জনাব, কিমান নম্বৰ পাইছিলে অভাৰঅল, সেইখিনিও কমেণ্ট কৰি জনাব পাৰিলে। আৰু আমাৰ টেলিগ্ৰাম চেনেল জইন কৰিব, সকলোবিলাক আমি ডিছকাশ্যন কৰিব পাৰিম একেলগে। ধন্যবাদ।